ট্রেভেল এজেন্সি খুলি পাঁচ কোটির প্রবঞ্চনা অংশুমান এন্ড কোম্পানির। গুৱাহাটী আরক্ষীর জিম্মাত থাকি অংশুমানে খই কাঢ়িছে প্রবঞ্চনার কাহিনী। ট্রেভেল প্যাকেজত ফুরিবলৈ গৈ অংশুমানৰ জালত পৰিছিল বহুজন। ট্রেভেল প্যাকেজৰ নামত বৃহৎ প্রবঞ্চনার জাল পেলোৱা এইটো মহাপ্রবঞ্চন। অংশুমান পাল সম্প্রতি মহানগর আরক্ষীর জালত, এইটো বহিরাজ্যৰ প্রবঞ্চকে মতা প্রবঞ্চনার জালত পৰি হাহাকার কৰিবলগীয়া হৈছিল বহু ভুক্তভোগী। আই এ এস বিষয়ার পৰা অধিবক্তালৈ, উজনিৰ পৰা নামনিলৈ নানা সা সুবিধাৰে ভ্রমণ বিনোদনৰ লোভ দেখুৱাই বহু লোকক প্ৰবঞ্চনা কৰিছিল এইটো অংশুমানে। পল্টন বজাৰত ট্ৰেভেল এজেন্সি খুলি প্ৰবঞ্চনাৰে চক্ৰটোৱে লুটিছিল লাখে লাখে টকা। হয়, এইটো গুৱাহাটীৰ পল্টন বজাৰত তলা বন্ধ অৱস্থাত থকা ডিস্কভাৰী ট্যুৰ এণ্ড ট্ৰেভেল নামৰ অফিচ খুলি গ্ৰাহকক পঠাইছিল ফুৰিবলৈ। পাছে ট্ৰেভেল পেকেজ লৈ ফুৰিবলৈ যোৱা লোক পৰিছিল বিপদত। ফ্লাইটৰ পৰা নামি গ্ৰাহকে পোৱা নাছিল পেকেজৰ সা সুবিধা। বুকিং কৰি ৰখা হোটেল গাড়ী ড্ৰাইভাৰেৰে বিচ্ছিন্ন হৈ গৈছিল যোগাযোগ। অংশুমান পালে তৈয়াৰ কৰা এই প্ৰবঞ্চনাৰ জালত পৰি বহু ভুক্তভোগীৰে হৈছে তিক্ত অভিজ্ঞতা। ফুৰিবলৈ গৈ প্ৰবঞ্চনাৰ সন্মুখীন হৈ অসমলৈ ঘূৰি আহি অংশুমান এণ্ড গেংটোৰ বিৰুদ্ধে আৰক্ষী থানাত অনেকে দাখিল কৰিছে এজাহাৰ। দীৰ্ঘদিন ধৰি পলাতক হৈ থকা অংশুমান পালৰ বিৰুদ্ধে পল্টন বজাৰ থানাত আছে কেইবাখনো এৰেষ্ট ৱাৰেণ্ট। প্ৰবঞ্চনাৰ গোচৰত চানমাৰী আৰক্ষীয়ে পূৰ্বীয় গ্ৰেপ্তাৰ কৰি জেললৈ পঠাইছিল অংশুমানক। পাছে এইবাৰ ফতাহিল আম্বাৰী আৰক্ষী থানাৰ আলহী এইটো বপুৰা। ফতাহিল আম্বাৰী আৰক্ষীয়ে আদালতত হাজিৰ কৰোৱাই দুদিনৰ জিম্মাত লৈছে প্ৰবঞ্চক অংশুমান পালক। অংশুমান গ্ৰেপ্তাৰৰ খবৰ শুনি দৌৰি আহিছে বহুজন। পিছে হেণ্ডকাপ পিন্ধি আজি বাৰুকৈ লাজ লগা এইটো প্ৰবঞ্চকে কাপোৰৰে মুখ ঢাকিছে এনেকৈ। আৰক্ষীয়ে প্ৰস্তুত কৰিছে কুটিৰ ঘৰত প্ৰবঞ্চনা কৰা অংশুমান পালৰ কুকৃতিৰ দীঘলীয়া তালিকা। গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ। ট্ৰেভেল এজেন্সি খুলি পাঁচ কোটিৰ প্ৰবঞ্চনা অংশুমান এণ্ড কোম্পানীৰ। গুৱাহাটী আৰক্ষীৰ জিম্মাত থাকি অংশুমানে খই কাঢ়িছে প্ৰবঞ্চনাৰ কাহিনী। ট্ৰেভেল পেকেজত ফুৰিবলৈ গৈ অংশুমানৰ জালত পৰিছিল বহুজন। ট্ৰেভেল পেকেজৰ নামত বৃহৎ প্ৰবঞ্চনাৰ জাল পেলোৱা এইটো মহাপ্ৰবঞ্চক। অংশুমান পাল সম্প্ৰতি মহানগৰ আৰক্ষীৰ জালত, এইটো বহিৰাজ্যৰ প্ৰবঞ্চকে মতা প্ৰবঞ্চনাৰ জালত পৰি হাহাকাৰ কৰিবলগীয়া হৈছিল বহু ভুক্তভোগী। আই এ এছ বিষয়াৰ পৰা অধিবক্তালৈ, উজনিৰ পৰা নামনিলৈ নানা সা সুবিধাৰে ভ্ৰমণ বিনোদনৰ লোভ দেখুৱাই বহু লোকক প্ৰবঞ্চনা কৰিছিল এইটো অংশুমানে। পল্টন বজাৰত ট্ৰেভেল এজেন্সি খুলি প্ৰবঞ্চনাৰে চক্ৰটোৱে লুটিছিল লাখে লাখে টকা। হয়, এইটো গুৱাহাটীৰ পল্টন বজাৰত তলা বন্ধ অৱস্থাত থকা ডিস্কভাৰী ট্যুৰ এণ্ড ট্ৰেভেল নামৰ অফিচ খুলি গ্ৰাহকক পঠাইছিল ফুৰিবলৈ। পাছে ট্ৰেভেল পেকেজ লৈ ফুৰিবলৈ যোৱা লোক পৰিছিল বিপদত। ফ্লাইটৰ পৰা নামি গ্ৰাহকে পোৱা নাছিল পেকেজৰ সা সুবিধা। বুকিং কৰি ৰখা হোটেল গাড়ী ড্ৰাইভাৰেৰে বিচ্ছিন্ন হৈ গৈছিল যোগাযোগ। অংশুমান পালে তৈয়াৰ কৰা এই প্ৰবঞ্চনাৰ জালত পৰি বহু ভুক্তভোগীৰে হৈছে তিক্ত অভিজ্ঞতা। ফুৰিবলৈ গৈ প্ৰবঞ্চনাৰ সন্মুখীন হৈ অসমলৈ ঘূৰি আহি অংশুমান এণ্ড গেংটোৰ বিৰুদ্ধে আৰক্ষী থানাত অনেকে দাখিল কৰিছে এজাহাৰ। দীৰ্ঘদিন ধৰি পলাতক হৈ থকা অংশুমান পালৰ বিৰুদ্ধে পল্টন বজাৰ থানাত আছে কেইবাখনো এৰেষ্ট ৱাৰেণ্ট। প্ৰবঞ্চনাৰ গোচৰত চানমাৰী আৰক্ষীয়ে পূৰ্বীয় গ্ৰেপ্তাৰ কৰি জেললৈ পঠাইছিল অংশুমানক। পাছে এইবাৰ ফতাহিল আম্বাৰী আৰক্ষী থানাৰ আলহী এইটো বপুৰা। ফতাহিল আম্বাৰী আৰক্ষীয়ে আদালতত হাজিৰ কৰোৱাই দুদিনৰ জিম্মাত লৈছে প্ৰবঞ্চক অংশুমান পালক। অংশুমান গ্ৰেপ্তাৰৰ খবৰ শুনি দৌৰি আহিছে বহুজন। পিছে হেণ্ডকাপ পিন্ধি আজি বাৰুকৈ লাজ লগা এইটো প্ৰবঞ্চকে কাপোৰৰে মুখ ঢাকিছে এনেকৈ।
আরক্ষীয় প্রস্তুত করেছে কুটির ঘরত প্রবঞ্চনা করা অংশুমান পালর কুকৃতির দীঘলিয়া তালিকা। গুৱাহাটীৰ পৰা দীপাঙ্কৰ দাসৰ রিপোর্ট, নিউজ 18 অসম নর্থ ইষ্ট। বহুত মানুষের পয়সা গেল মুখ উলিয়ে দিয়ক। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।